নমস্কাৰ বন্ধুসকল এয়া আজি পাৰ্চেল আজি কেইখনমান নতুনকৈ স্কিন প্ৰস্তুত কৰিছোঁ দিবৰ কাৰণে এখন স্কিন এখন নলবাৰীয়ে অৰ্ডাৰ আছে এখন নলবাৰীলৈ পঠাম চাওক ডিজাইনটো এখন ডাবল স্কিন হয় ডাবল স্কিনত 400 মই 400ত এনেকুৱা ডাবল স্কিনখিনি বৰ্তমান দি আছোঁ বহুতে মোৰ কমেণ্টত সোধে স্কিন এনেকুৱা এটা ডিজাইনৰ স্কিনত এখনত বা এটা ডিজাইনত কিমান হয় ডাবল স্কিনখনত আৰু ডাবল স্কিনখন এখন মই বৰ্তমান 400ত দি আছোঁ এখন 400 দুটা ফুলৰ ডিজাইন আছে আৰু ধুনীয়াকৈ মই টেপ সেট মাৰি দিওঁ মোৰ পৰা যিসকলে স্কিন লয় তেওঁলোকে আকৌ নতুনকৈ টেপ কিনি বা টেপ মাৰিব নালাগে এইখিনি চব ইয়াত মই ধুনীয়াকৈ টেপ মাৰি দিছোঁ আৰু এইটো ডাবল স্কিনটোত এইফালে টেপ মৰা হয় ইয়াত এখন কাগজ মই দৰ্জাগতে দি দিছোঁ যেতিয়া এইটো ফুল কৰিব এইফালে ডাইৰেক্ট স্কুটিয়ে এইটো ফুল কৰিব পাৰিব আৰু এইটো ফুল ঢাকি এইটো ফুল কৰিব পাৰিব এইফালে এইটো ফুল কৰিব ইয়াত আকৌ টেপ মাৰিব নালাগে কিছুমানে ইয়াত টেপ মাৰি দিয়ে তেতিয়া বেয়া হৈ পৰে স্কিনখন টেপ এৰিবাওঁতে গতিকে এইটো চিষ্টেমত টেপটো মাৰিব লাগে এইটো চিষ্টেমত বান্ধাই দিছোঁ এখন নলবাৰীৰ অৰ্ডাৰ আছিলে নলবাৰীলৈ যাব আৰু এইটো ডিজাইন আছে এইটো ধুনীয়া লাগে অলপ ডিজাইনটো ডাঙৰ হয় এখন ডাবল দুটা ফুলৰ স্কিনতে বনোৱা হৈছে এই ডিজাইনটো চাইজটো অলপ ডাঙৰ আৰু এইটো ডিজাইন সৰুকৈ বনালে ইমান ভাল নালাগে গতিকে যিখিনি ডিজাইন ডাঙৰকৈ বনালে ভাল লাগে সেই ডিজাইনখিনি মই ডাঙৰকৈ বনাওঁ এইটো ডাঙৰকৈ বনোৱা হৈছে এইখন নাহৰকটীয়া যাব এইখন নাহৰকটীয়া অৰ্ডাৰ আছে আপোনালোকৰ যদি থাকে নাহৰকটীয়া কোনোবা থাকিলে মোৰ ইয়াৰ পৰা মই পাৰ্চেল বস্তু পঠিয়াব পাৰোঁ এখন নাহৰকটীয়া অৰ্ডাৰ দিছিলে এইটো স্কিনটো ভাল লাগে আৰু এইখন স্কিনখন এইখন মই টেপ মাৰি থৈছোঁ এইটো চাওক এইটো ফুলটো পূৰা চলি থাকে এই ফুলটো ভাল লাগে আৰু এই গোলাপ ফুলটো ভাল লাগে এইটো গোলাপ ফুলটো চাওক এইটো গোলাপ ফুলটো এখন স্কিন এই ফুলটো বহুত ধুনীয়া লাগে এইটো ফুলটো কৰিলে বহুত ধুনীয়া লাগিব এইটো গোলাপ এইখন নাহৰকটীয়া অৰ্ডাৰ আছিলে এইখন মই ধুনীয়াকৈ ইয়াত টেপ মাৰি থৈছোঁ এইটো টেপ মাৰি দিছোঁ এনেকৈ টেপ মাৰি দিয়া আছে আৰু আজি কিছুমান মই পেকিং কৰাই হ'ল আৰু আপোনালোকৰ যদি কাপোৰ প্ৰয়োজন হয় আপোনালোকে কাপোৰ ল'ব পাৰিব মোৰ পৰা এইখিনি আছে কটন কাপোৰ এইবিলাক আছে কাপোৰ আৰু এইবিলাক আছে কাপোৰ ইয়াত এইখিনি কাপোৰ আছে মোৰ বেক চাইডত আৰু চাইডত এইখিনি পলিপাট কাপোৰ আছে হেণ্ডমেড কাপোৰ আছে আপোনালোকে ল'ব পাৰিব নমস্কাৰ আৰু যিসকলে আমাৰ ভিডিঅ'বোৰ চাই আছে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তেতিয়া আমাৰ নতুন ভিডিঅ'বিলাক আপোনালোকে পাই থাকিব নমস্কাৰ